আজি 23 জুলাইত ধর্মঘটত বহিছে বেংক কর্মচারীসকল। ৰাজহুৱা খণ্ডৰ বেংকৰ জমাধনৰ ওপৰত সুদৰ হাৰ হ্ৰাসৰ বিৰোধিতাৰে দেশজুৰি ধৰ্মঘটৰ আহ্বান জনাইছে অল ইণ্ডিয়া বেংক এমপ্লয়িজ এছ'চিয়েচন আৰু বেংক এমপ্লয়িজ ফেডাৰেচন অফ ইণ্ডিয়াই। ভাৰতীয় ষ্টেট বেংকসহ অধিক সংখ্যক বেংকে গ্ৰাহকসকলক এই সম্পৰ্কে পূৰ্বে অৱগত কৰিছে। অল ইণ্ডিয়া বেংক এমপ্লয়িজ এছ'চিয়েচন আৰু বেংক এমপ্লয়িজ ফেডাৰেচন অফ ইণ্ডিয়াই ভাৰতীয় ষ্টেট বেংকসহ অধিক সংখ্যক বেংকে গ্ৰাহকসকলক এই সম্পৰ্কে পূৰ্বে অৱগত কৰিছে। কেইবাটাও ৰাজহুৱা খণ্ডৰ বেংকৰ জমাধনৰ ওপৰত সুদৰ হাৰ হ্ৰাস কৰাৰ বিৰোধিতা কৰিছে বেংক কৰ্মচাৰীসকলে। অৱশ্যে ব্যক্তিগত খণ্ডৰ বেংকৰ কৰ্মচাৰীসকলে অংশ নলয় এই ধৰ্মঘট। INX মিডিয়া কেলেংকাৰীৰ গোচৰত অভিযুক্ত প্ৰাক্তন বিত্তমন্ত্ৰী পি চিদাম্বৰমৰ জামিন আবেদনৰ ওপৰত আজি উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। বৰ্তমান কাৰাগাৰৰ আলহী পি চিদাম্বৰম। অৱশ্যে ন্যায়ালয়ে আজি জামিনৰ আবেদন মঞ্জুৰ কৰিলেও মুকলি আকাশৰ তললৈ আহিব নোৱাৰে চিদাম্বৰম, কিয়নো ইতিমধ্যে জেলৰ ভিতৰত ED-য়ে গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন বিত্তমন্ত্ৰীগৰাকীক। সেয়েহে জামিন পালেও কাৰাগাৰৰ বাহিৰলৈ অহাটো চিদাম্বৰমৰ বাবে অসম্ভৱ হ'ব পাৰে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ উপস্থিত হয় টকিঅ'ৰ চুকোজি হংগৱানজি বৌদ্ধ মন্দিৰত। ৰাষ্ট্ৰপতিগৰাকীৰ লগতে উপস্থিত থাকে পত্নী সবিতা কোবিন্দো। বৌদ্ধ মন্দিৰ প্ৰাংগণত ৰাষ্ট্ৰপতিগৰাকীয়ে ৰোপণ কৰে এটি গছপুলি। পাঁচদিনীয়া ভ্ৰমণসূচীৰে টকিঅ'ত উপস্থিত হৈছে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ। মেহানগঞ্জৰ এটা ইলেক্ট্ৰনিক সামগ্ৰীৰ গোদামত চোৰে চলালে চাফাই অভিযান। গোদামটোত থকা কেইবাটাও LED TV দুটা চোৰে চুৰি কৰাৰ দৃশ্য বন্দী হ'ল CCTV কেমেৰাত। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। এজাক মাত্ৰ বৰষুণতেই বুৰ গ'ল মায়ানগৰীৰ আভিজাত্য। সোমবাৰে নিশা অহা এজাক মুখলধাৰ বৰষুণতেই বুৰ গ'ল মায়ানগৰী মুম্বাই। ঠায়ে ঠায়ে সৃষ্টি হোৱা কৃত্ৰিম বানত স্থবিৰ হৈ পৰে স্বাভাৱিক জীৱন যাত্ৰা। কোচিত মুখলধাৰ বৰষুণ। চহৰখনত চলিত সপ্তাহত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বন্ধ কৰি দিয়া হৈছে স্কুল কলেজ। প্ৰশাসনে শিক্ষা প্ৰতিষ্ঠানসমূহ বন্ধৰ ঘোষণা কৰাৰ পিছতেই পালন কৰা হয় এই নিৰ্দেশনা। মুখলধাৰ বৰষুণৰ ফলত ঠায়ে ঠায়ে কৃত্ৰিম বান সৃষ্টি হোৱাৰ লগতে স্থবিৰ হৈছে স্বাভাৱিক জনজীৱন। শত্ৰুপক্ষক ৰুধিবলৈ জয়সলমেৰত চলিছে সেনাবাহিনীৰ সামৰিক অনুশীলন। ৰাজস্থানৰ জয়সলমেৰৰ মৰুভূমিত সিন্ধু সুদৰ্শন নামৰ সেনাবাহিনীয়ে টেংকৰ যোগেদি চলাইছে এই অনুশীলন। 5 ডিচেম্বৰলৈ চলিবলগীয়া এই সামৰিক অনুশীলনত অংশ লৈছে 40,000 সেনাবাহিনীৰ দলে। আৰু ৰং বিৰঙী ৰঙেৰে ৰঙীন হৈ পৰিল লক্ষ্ণৌৰ গোমতী নগৰ। ৰাজপথৰ সমীপত থকা গছসমূহত এতিয়া ৰঙা নীলা হালধীয়া ৰং সানি লক্ষ্ণৌ পৌৰ নিগমে বিভাগে সজাই পৰাই তুলিছে সমগ্ৰ চহৰখন। কেৱল গছ গছনিতে নহয়, পথৰ কাষৰ দেৱালসমূহো সুন্দৰ সুন্দৰ ছবিৰে উজ্বলাই তুলিছে গোমতী চহৰ। পুৱাৰ শিৰোনামত পুনৰ সময় হৈছে চমু বাণিজ্যিক।